নমস্কার মই উৎপল হঠাৎ সকলো উলটপালট হোৱাৰ উপক্ৰম ঘটিছে ইণ্ডিয়াত কংগ্ৰেছ ব্যস্ত ভাৰতজোৰো যাত্ৰাত সমাগত লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি এতিয়াও স্পষ্ট হোৱা নাই আসন বুজাবুজিৰ সূত্ৰ নাই কোনো বৈঠক নাই কোনো আলোচনা কংগ্ৰেছ দলৰ এনে আওকণীয়া মনোভাৱে এতিয়া বিতুষ্ট কৰি তুলিছে বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াৰ সহযোগী দলসমূহক যাৰ বাবে নিৰ্বাচনৰ পূৰ্বে ইণ্ডিয়া মিত্ৰজোঁটত ভাঙোনৰ উপক্ৰম হৈছে ইণ্ডিয়া মিত্ৰজোঁটৰ প্ৰধান অংশীদাৰী মমতা নীতিশ কেজৰিৱালৰ মুখত হঠাৎ শুনা গৈছে অন্য সুৰ মমতা বেনাৰ্জীৰ মুখত হঠাৎ একলা চলোৰ বাৰ্তা আপ প্ৰধান অৰবিন্দ কেজৰিৱালো একেই পথৰ যাত্ৰী বুলি স্পষ্ট কৰি দিছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানে পঞ্জাৱত অকলে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ ঘোষণা আম আদমি পাৰ্টীৰ তাৰ পাছত একেই সুৰ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰো নাম নোলোৱাকৈ কংগ্ৰেছৰ পৰিয়ালতন্ত্ৰক সমালোচনা কৰে নীতিশ কুমাৰে আৰু একেই সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ হ'ল বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ এই সকলোবোৰ মিলি এতিয়া ভৱিষ্যত অন্ধকাৰৰ দিশে ইণ্ডিয়া মহাজোঁটৰ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ ফৰ্মুলাক মানি নোলোৱাক লৈ কংগ্ৰেছৰ ওপৰত ক্ষুব্ধ মমতা বেনাৰ্জী মমতা বেনাৰ্জীৰ প্ৰস্তাৱ আছিল যে কংগ্ৰেছে 300খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি বাকী আসনসমূহ ইণ্ডিয়া মহাজোঁটৰ আঞ্চলিক দলসমূহক এৰি দিয়া হওক কিন্তু কংগ্ৰেছে এই প্ৰস্তাৱ মানি নোলোৱাৰ অভিযোগ তুলিছে মমতা বেনাৰ্জীয়ে যাৰ বাবে মমতা বেনাৰ্জীয়ে ঘোষণা কৰিছে যে পশ্চিমবংগত অকলেই যুঁজাৰ কথা ধৰ্মনিৰপেক্ষ দল হিচাপে পশ্চিমবংগত তৃণমূল কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰিব ইণ্ডিয়া মিত্ৰজোঁটৰ অংশীদাৰ হৈ থকাৰ কথা উল্লেখ কৰি তেওঁ কয় যে কেৱল বংগত কংগ্ৰেছৰ সৈতে কোনো সম্পৰ্ক নাই তৃণমূল কংগ্ৰেছৰ বংগত বিজেপি বিৰোধী যুঁজত মমতা বেনাৰ্জীক কংগ্ৰেছৰ সহায়ৰ প্ৰয়োজন নাই বুলি উল্লেখ মমতা বেনাৰ্জীৰ লগে লগে কংগ্ৰেছৰ ফালৰ পৰা চেষ্টা চলোৱা হ'ল ডেমেজ কণ্ট্ৰলৰ অসমৰ পৰা কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ সংবাদমেল যে মমতা বেনাৰ্জী অবিহনে মিত্ৰজোঁট অসম্পূৰ্ণ কিন্তু কংগ্ৰেছৰ এই ডেমেজ কণ্ট্ৰলে যেন কাম নিদিলে মমতা বেনাৰ্জীৰ ঘোষণাৰ পাছতেই ইণ্ডিয়া মিত্ৰজোঁটত আন এক আঘাত হানি পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানেও স্পষ্ট কৰি দিয়ে যে পঞ্জাৱৰ 13খন আসনত আম আদমি পাৰ্টীয়ে অকলেই প্ৰতিদ্বন্দ্বিতা কৰিব তাৰ পাছত একেই সুৰ শুনা গ'ল বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ মুখত আনকি সকলোকে আচৰিত কৰি নীতিশ কুমাৰৰ মুখত শুনা গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসা মংগলবাৰে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৰ্পূৰী ঠাকুৰক মৰণোত্তৰভাৱে ভাৰতৰত্ন বঁটা প্ৰদানৰ কথা ঘোষণা কৰে নৰেন্দ্ৰ মোদী চৰকাৰে তাৰ পাছতে জটিল ৰূপ ধাৰণ কৰে বিহাৰৰ ৰাজনৈতিক পৰিৱেশে যাক এৰাই চলিব নোৱাৰিলে মুখ্যমন্ত্ৰী নীতিশ কুমাৰেও নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ নীতিশ কুমাৰে ক'লে কৰ্পূৰী ঠাকুৰক ভাৰতৰত্ন প্ৰদান কৰিবলৈ একাধিকবাৰ আবেদন জনোৱা হৈছিল ইউ পি এ চৰকাৰক কিন্তু তাক মানি লোৱা নহ'ল কৰ্পূৰী ঠাকুৰৰ জন্ম শতবাৰ্ষিকী উপলক্ষে জে ডি ইউৰ উদ্যোগত অনুষ্ঠিত এক সভাত নীতিশ কুমাৰে কয় যে 2005 চনত ক্ষমতালৈ অহাৰ পাছৰ পৰা মই কেন্দ্ৰীয় চৰকাৰৰ ওচৰত ভাৰত ৰত্নৰ বাবে আবেদন জনাই আহিছো অৱশেষত বৰ্তমান চৰকাৰে সেই অনুৰোধৰ প্ৰতি সঁহাৰি জনালে ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰ আৰু নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰে নীতিশ কুমাৰে এনেকৈ এতিয়া ইণ্ডিয়া মিত্ৰজোঁট ক্ৰমাৎ ভাঙোনৰ মুখলৈ গতি কৰিছে কংগ্ৰেছ দলে এই ডেমেজ কণ্ট্ৰল কৰিবলৈ কেনেদৰে সক্ষম হয় সেয়াহে হ'ব লক্ষণীয় আৰু ইয়াৰ ওপৰতে নিৰ্ভৰ কৰিব ইণ্ডিয়া মহাজোঁটৰ ভৱিষ্যত ইউ পি এছ চি এ পি এছ চি এছ এছ চি বা অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে এতিয়াৰে পৰা আপুনিও বিনামূলীয়াকৈ লাভ কৰিব প্ৰস্তুতিমূলক ক্লাছ এলিভেটেড এক্সেলেঞ্চ আই এছ একাডেমীৰ ক্লাছৰুমৰ পৰা প্ৰতি দেওবাৰে চাওক দি ক্ৰছ কাৰেণ্টত